নমস্কাৰ বন্ধু-বান্ধৱীসকল, স্বাগতম জনাইছোঁ আছামিজ জ্ঞানৰ এটা নতুন ভিডিঅ'লৈ, এটা নতুন মোবাইলৰ সৈতে। আজি এই ভিডিঅ'টোত এটা মই মোবাইল আপোনালোকৰ বাবে আগবঢ়াইছোঁ, যিটো আপোনালোকে যদি 14,000 বাজেটৰ তলত যদি এটা মোবাইল বিচাৰি ফুৰিছে, তেতিয়াহ'লে এই ভিডিঅ'টো আপোনালোকৰ বাবে যথেষ্ট উপযোগী হ'ব। তো ইয়াৰ মোবাইলটোৰ মানে স্পেচিফিকেশ্যন কি, মোবাইলটোৰ তথ্য কি, মোবাইলটোত কি অফাৰ মানে আপোনাৰ কোম্পানীয়ে প্ৰদান কৰিব, সকলোবিলাক কথা পাতিম। তো আহক বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু এই স্মাৰ্টফোনটোৰ নাম হৈছে Realme 7i। আমি যেতিয়া বক্সটো প্ৰথমতে অপেন কৰিম, আমি বক্সটোৰ ভিতৰত পাম এটা আকৰ্ষণীয় স্মাৰ্টফোন, 18 ৱাট ফাষ্ট চাৰ্জিঙৰ এডাল এডাপ্টাৰ, এডাল USB কেবল, লগত এটা বেক কভাৰ মানে আপোনাৰ ছেফটি কভাৰ। প্ৰথমতে আমি যদি ডিছপ্লেখনৰ কথা পাতোঁ, তেতিয়াহ'লে 90 হাৰ্টজ আল্ট্ৰা স্মুথৰ এখন 6.5 ইঞ্চিৰ কৰ্ণিং গৰিলা গ্লাছ প্ৰটেকশ্যনৰ সৈতে HD+ LCD ইঞ্চেল এখন ডিছপ্লে আপুনি পাই যাব, যাৰ ৰিজলিউশ্যনটো হ'ব 1600x720 HD+, আৰু লগতে 90% স্ক্ৰীন টু বডি ৰেচৰ সৈতে আপুনি এখন ধুনীয়া মানে স্মুথলি 90 হাৰ্টছৰ এখন 6.5 ইঞ্চিৰ আপুনি ডিছপ্লে পাব। 2 নম্বৰতে আমি ইয়াৰ যদি ফোনটোৰ মানে যদি কেমেৰাৰ কথা পাতোঁ, তেতিয়াহ'লে আমি ইয়াত 4টা কেমেৰা ছেটআপ আমি দেখিবলৈ পাম। 64 মেগাপিক্সেলৰ এটা প্ৰাইমাৰী কেমেৰা আৰু তাৰ 119 ডিগ্ৰী আল্ট্ৰা ৱাইড এংগল এখন লেন্সৰ সৈতে, আৰু এটা পাব আপুনি 8 মেগাপিক্সেলৰ এটা আল্ট্ৰা ৱাইড কেমেৰা, লগত থাকিব 2 মেগাপিক্সেলৰ এটা ডেপ্থ কেমেৰা, আৰু লগত থাকিব 2 মেগাপিক্সেলৰ এটা মাইক্ৰ' কেমেৰা। আৰু আমি কেমেৰাৰ লগত যদি ফ্লেছৰ কথা পাতোঁ, তেতিয়াহ'লে আপুনি ফ্ৰণ্টত ইয়াৰ মানে ফ্লেছটো নাপাব। ইয়াৰ 64 মেগাপিক্সেলৰ সৈতে আপুনি এটা ৰিয়াৰ LED ফ্লেছ পাব বেক চাইডে। আৰু যদি আমি ফ্ৰণ্ট কেমেৰাৰ কথা পাতোঁ, তেতিয়াহ'লে 16 মেগাপিক্সেলৰ ইন ডিছপ্লে ছেলফি কেমেৰা এটা আপুনি পাই যাব, য'ত থাকিব ছনীৰ চেন্সৰ, আৰু লগতে আপুনি ভিডিঅ' ৰেকৰ্ডিঙৰ ছাপৰ্টো পাব ফ্ৰণ্ট কেমেৰাৰ সহায়ত। আৰু আমি কেমেৰাৰ কোৱালিটি যদি কথা কিছুমান ফুটেজ যদি চাবলৈ যাওঁ, আমি প্ৰাইমাৰী কেমেৰাৰ সৈতে 64 মেগাপিক্সেলৰ কেমেৰাৰ সৈতে আমি কেনেকুৱা ধৰণৰ ফুটেজ আমি ল'ব পাৰিম, সেইটো মই কেইটামান আপোনালোকক ইমেজৰ ফুটেজ আপোনালোকক দেখাই দিছোঁ। আপোনালোকে 64 মেগাপিক্সেলৰ সহায়ত কেনেকুৱা ফটো ল'ব পাৰিব, অথবা 16 মেগাপিক্সেলৰ ফ্ৰণ্ট কেমেৰাৰ দ্বাৰা আপুনি চেল্ফি যেতিয়া ল'ব কেনেকুৱা ধৰণৰ ফটো আহিব, মই তাৰো এখন আপোনালোকক ইমেজ দেখাই দিছোঁ। তেতিয়াহ'লে আপোনালোকে ইমান ধুনীয়াকৈ মানে ফটো লোৱাৰ অভিজ্ঞতাটো আপুনি নিজেই অনুভৱ কৰিব। আৰু ইয়াৰ স্মাৰ্টফোনটোৰ বেটেৰী আৰু চাৰ্জিঙৰ যদি কথা পাতোঁ, আপুনি বেটেৰীটো পাব তাত 5000 mAh এটা মেচিভ বেটেৰী পাব, আৰু লগত 18 ৱাট কুইক চাৰ্জিঙৰ আপুনি ছাপৰ্ট পাব। আৰু ইয়াত মানে ষ্টেণ্ড বাই যদি মানে আপুনি মোবাইলটো একো ব্যৱহাৰ নকৰাকৈ যদি থৈ যায়, তেতিয়াহ'লে প্ৰায় 34 ডেইজলৈকে আপুনি এনেকৈয়ে মোবাইলটো মানে ছুইচ অফ নোহোৱাকৈ আপুনি ব্যৱহাৰ কৰিব পাৰিব। আৰু ছুপাৰ পাৱাৰ ছেভিং মোডো আপুনি পাই যাব। যদি আপোনাৰ 5% বেটেৰী বাচি থাকে, তেতিয়াহ'লেও আপুনি 4-5 ঘণ্টালৈকে আপুনি মোবাইলটো চলাব পাৰিব। ইয়াৰ পাছতে যদি আমি কাৰ্ড স্লটৰ কথা পাতোঁ, তেতিয়াহ'লে 3টা কাৰ্ডৰ স্লট আপুনি দেখিবলৈ পাব। ইয়াৰ 2টা চিম কাৰ্ডৰ বাবে ব্যৱহাৰ হ'ব, আৰু চিম কাৰ্ডৰ টাইপটো হ'ব নেনো চিম। আৰু লগতে এটা স্লট দেখিবলৈ পাব য'ত আপোনাৰ মাইক্ৰ' SD কাৰ্ড, যাক আমি মেমৰি কাৰ্ড বুলি কওঁ, আপ টু 256 GB লৈকে আপুনি ইয়াত মানে ব্যৱহাৰ কৰিব পাৰিব মাইক্ৰ' SD কাৰ্ড অথবা মেমৰি কাৰ্ডখন। ইয়াৰ পাছত আমি স্মাৰ্টফোনটো যদি চাইজৰ কথা পাতোঁ, মানে ইয়াৰ ওখটো মানে ইয়াৰ হাইটটো হৈছে 164 mm, আৰু ইয়াৰ ডেপথটো মানে যোনটো গভীৰ মানে পাতলটো হৈছে 8.5 mm, আৰু ইয়াৰ বহলটো মানে উইথটো হৈছে 75.5 mm, আৰু ইয়াৰ ৱেইটটো মানে ওজনটো হৈছে 188 গ্ৰাম মাত্ৰ। ইয়াৰ পাছত আমি যদি চেন্সৰৰ কথা পাতোঁ, তেতিয়াহ'লে আপুনি ফিংগাৰপ্ৰিণ্ট চেন্সৰ আপুনি ইয়াত ছাপৰ্ট আপোনালোকে দেখিবলৈ পাব। আৰু আমি মোবাইলটোৰ তলফালে যদি চাওঁ, তেতিয়াহ'লে 3.5 mm অডিঅ' জেকৰ এটা পৰ্ট পাম, লগত টাইপ C মানে আপোনাৰ যোনডাল USB কেবলডাল লাগিব, তাৰ এটা আপুনি পৰ্ট দেখিবলৈ পাব, আৰু তাৰ কাষতে দেখিবলৈ পাব চেন্সৰ আৰু স্পীকাৰৰ পৰ্ট। ইয়াৰ পাছতে আমি যদি প্ৰচেছৰৰ কথা পাতোঁ, যিটো নেকি অতিকৈ গুৰুত্বপূৰ্ণ, ইয়াত আপুনি অক্টা-কোৰ কোৱালকম স্নেপড্ৰেগন 62 প্ৰচেছৰ আপুনি দেখিবলৈ পাব। আৰু ইয়াৰ লগত আমি যদি ষ্ট'ৰেজৰ কথা পাতোঁ, তেতিয়াহ'লে 2টা ভেৰিয়েণ্টত আপুনি ইয়াক মানে স্মাৰ্টফোনটো পাব। এটা হৈছে 4GB ৰেম, আৰু আনটো হৈছে 64GB ষ্ট'ৰেজৰ, আৰু আনটো হৈছে 4GB ৰেম আৰু লগত 128GB ইণ্টাৰনেল ষ্ট'ৰেজৰ। একেবাৰে শেষত আমি যদি স্মাৰ্টফোনটোৰ কালাৰ আৰু যদি প্ৰাইচৰ কথা পাতোঁ, তেতিয়াহ'লে 2টা কালাৰত আপুনি স্মাৰ্টফোনটো পাব। এটা হৈছে ফিউজন গ্ৰীণ আৰু এটা হৈছে ফিউজন ব্লু। আপোনাৰ কোনটো কালাৰ আপুনি বেছি মানে আপুনি ভাল পাইছে, সেইটো আমাক কমেণ্ট কৰি নিশ্চয় জনাব। আৰু ইয়াৰ প্ৰাইচটোৰ বিষয়ে মই কৈছোঁ শুনক। ইয়াৰ যোনটো 4GB ৰেম আৰু 64GB ষ্ট'ৰেজৰ হয়, সেইটো আপুনি পাব 13,999ত।
আৰু আনটো হৈছে 4GB ৰেম লগত 128GB যোনটো ইণ্টাৰনেল ষ্ট'ৰেজৰ হয় সেইটো আপুনি পাব 14,999 আৰু এই দুয়োটা আপুনি ভেৰিয়েণ্ট এভেইলেবল মানে আপুনি কিনিব পাৰিব ফ্লিপকাৰ্টৰ পৰা তেতিয়াহ'লে আপোনালোকে ফ্লিপকাৰ্টৰ ৱেবছাইটত গৈ এই মোবাইলকেইটা আপোনালোকে চেক কৰিব পাৰে মোৰ পাৰ্চনেলি কিন্তু মোবাইলটো বেয়া লগা নাই মই ভাল পাইছোঁ সেই গতিকে আপোনালোককো মানে ৰিভিউটোৰ সহায়েৰে জনালোঁ যে আপোনালোকে মোবাইলকেইটা কেনেকুৱা পাব আপোনালোকে মোক কমেণ্ট কৰি নিশ্চয় জনাব আৰু এনেকুৱা ধৰণৰ ৰিভিউ কিছুমান মানে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব তেতিয়াহ'লে লগ পাম ইয়াৰ পাছৰ ভিডিঅ'ত ধন্যবাদ